Namaskar, Krishnakanta Hondigoi, Rajik Mukta Bishwabidyalayor, Shaikshik Anusthanoloi, Apunalokok Swagatam Janaisu. Moi, Jahnabi Devi, Sahakari Adhyapika, Rajniti Bigyan Bibhag, Krishnakanta Hondigoi, Rajik Mukta Bishwabidyalayor. Shikkharthisokol, Agor videotut Ami, Moulik Adhikaror, Ortho, Proyojoniyota, Aru Boishishtosomuhor Bishoye, Alochona Korisu. Etia, ei videotut Ami, Bharatiya Sangbidhanot Sannibishto Kora, মৌলিক অধিকাৰসমূহৰ বিষয়ে আলোচনা কৰিম। ভাৰতীয় সংবিধানৰ তৃতীয় অধ্যায়ত মৌলিক অধিকাৰসমূহ বা ফাণ্ডামেণ্টেল ৰাইটসমূহ সন্নিৱিষ্ট কৰা হৈছে। সংবিধান বলবৎ কৰাৰ সময়ত ভাৰতীয় সংবিধানত সাতটা মৌলিক অধিকাৰ সন্নিৱিষ্ট কৰা হৈছিল। কিন্তু 1978 চনৰ 46তম সংবিধান সংশোধনীৰ জৰিয়তে সম্পত্তিৰ অধিকাৰ নামৰ মৌলিক অধিকাৰটো এই মৌলিক অধিকাৰৰ তালিকাৰ পৰা বাতিল কৰা হৈছে। বৰ্তমান সময়ত ভাৰতীয় নাগৰিকে ছয় প্ৰকাৰৰ মৌলিক অধিকাৰ উপভোগ কৰে। এই অধিকাৰসমূহ হৈছে সমতাৰ অধিকাৰ, ৰাইট টু ইকুৱেলিটি, স্বাধীনতাৰ অধিকাৰ, ৰাইট টু ফ্ৰীডম, শোষণৰ বিৰুদ্ধে অধিকাৰ, ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন, ধৰ্মীয় অধিকাৰ বা ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ, ৰাইট টু ৰিলিজিয়াছ ফ্ৰীডম, সাংস্কৃতিক আৰু শিক্ষাৰ অধিকাৰ, কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইটছ আৰু সাংবিধানিক নিৰাময়ৰ অধিকাৰ, ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিজ। শিক্ষাৰ্থীসকল, আহক এতিয়া আমি এই অধিকাৰসমূহৰ বিষয়ে বহলাই আলোচনা কৰোঁ। ভাৰতীয় সংবিধানৰ তৃতীয় অধ্যায়ত এই অধিকাৰসমূহৰ বিষয়ে বিতংভাৱে আলোচনা কৰা হৈছে। প্ৰথমতে আমি আলোকপাত কৰোঁ আহক সমতাৰ অধিকাৰৰ ওপৰত, অৰ্থাৎ ৰাইট টু ইকুৱেলিটি। ভাৰতীয় সংবিধানৰ 14নং অনুচ্ছেদৰ পৰা 18নং অনুচ্ছেদলৈ এই সমতাৰ অধিকাৰৰ বিষয়ে বৰ্ণনা কৰা হৈছে। 14নং অনুচ্ছেদ অনুসৰি আইনৰ সম অধিকাৰৰ পৰা নাইবা সমান সুৰক্ষাৰ পৰা কোনো নাগৰিককে বঞ্চিত কৰিব নোৱাৰিব। ইয়াৰ জৰিয়তে সকলো ক্ষেত্ৰতে সমতা স্থাপন কৰিব বিচৰা হৈছে, অৰ্থাৎ আইনৰ দৃষ্টিত সকলো সমান আৰু কোনো নাগৰিকৰ প্ৰতি বিশেষ সা সুবিধা নকৰা বুজায়। কিন্তু ভাৰতত বাস কৰা বিদেশীসকলৰ বাবে এই অধিকাৰটো প্ৰযোজ্য নহয়। ঠিক তেনেদৰে সংবিধানৰ 15নং অনুচ্ছেদ অনুসৰি জাতি, ধৰ্ম, বৰ্ণ, লিংগ আদিৰ ভিত্তিত নাগৰিকৰ প্ৰতি ভাৰত ৰাষ্ট্ৰই কোনো ধৰণৰ বৈষম্যমূলক ব্যৱহাৰ কৰিব নোৱাৰিব। যিকোনো ধৰণৰ ৰাজহুৱা স্থান যেনে দোকান, ভোজনালয়, ৰংগমঞ্চ আদিত প্ৰৱেশ নাইবা সৰ্বসাধাৰণৰ ৰাইজৰ অৰ্থে ৰাষ্ট্ৰীয় পুঁজিৰে নিৰ্মাণ কৰা ৰাজহুৱা সম্পত্তিৰ ব্যৱহাৰৰ ক্ষেত্ৰত কোনো নাগৰিককে বঞ্চিত কৰিব নোৱাৰিব। অৱশ্যে মহিলা, শিশু আৰু সামাজিকভাৱে পিছপৰা জাতি নাইবা জনজাতিৰ বাবে বিশেষ ব্যৱস্থা লোৱাটোক সমতা বিৰোধী বুলি গণ্য কৰা নহয়। সংবিধানৰ 16নং অনুচ্ছেদত নিয়োগৰ ক্ষেত্ৰত সমতা স্থাপন কৰিব বিচৰা হৈছে। চৰকাৰী চাকৰিৰ পদৰ নিযুক্তিৰ ক্ষেত্ৰত কোনো বৈষম্যমূলক নীতি গ্ৰহণ কৰিব নোৱাৰিব। জাতি, ধৰ্ম, ভাষা, বৰ্ণ, লিংগ নিৰ্বিশেষে সকলো শ্ৰেণীৰ নাগৰিকৰ বাবে চৰকাৰী চাকৰিৰ পদ মুকলি থাকিব আৰু যদিহে যথোপযুক্ত প্ৰতিনিধিত্ব নাথাকে তেন্তে অনুন্নত জাতি বা অনুসূচিত জাতিৰ বাবে চৰকাৰী চাকৰিৰ সংৰক্ষণৰ ব্যৱস্থা কৰিব ৰাষ্ট্ৰই। সংবিধানৰ 17নং অনুচ্ছেদত অস্পৃশ্যতা দূৰীকৰণ অৰ্থাৎ আনটাচেবিলিটি দূৰীকৰণৰ বিষয়ে উল্লেখ আছে। সংবিধান প্ৰণেতাসকলে অস্পৃশ্যতা দূৰীকৰণৰ জৰিয়তে ভাৰতবৰ্ষত সমতা স্থাপনৰ প্ৰয়াস কৰিছে। অস্পৃশ্য বুলি কোনো ব্যক্তিকে ঘীণ কৰা সংবিধান বিৰোধী। অস্পৃশ্য বৰ্জন কৰাৰ বিষয়ত কোনো লোকে অসমৰ্থ প্ৰকাশ কৰিলে বা তেওঁ যদি কোনো ব্যক্তিক অস্পৃশ্য হিচাপে ঘীণ কৰে তেন্তে সেইটো এটা অপৰাধ বুলি গণ্য কৰা হয় আৰু ৰাষ্ট্ৰৰ আইন অনুসৰি তেনে ব্যক্তিক শাস্তি বিহা হয়। ভাৰতীয় সংবিধানৰ 18নং অনুচ্ছেদ অনুসৰি সামৰিক আৰু শিক্ষাগত উপাধিৰ বাহিৰে ৰাষ্ট্ৰই কোনো ব্যক্তিকে বা কোনো নাগৰিককে আন কোনো ধৰণৰ উপাধি প্ৰদান নকৰিব। আৰু ঠিক তেনেদৰে ভাৰতীয় নাগৰিকেও বিদেশী ৰাষ্ট্ৰৰ উপাধি গ্ৰহণ কৰিব নোৱাৰিব। ভাৰতীয় সংবিধানত সন্নিৱিষ্ট কৰা দ্বিতীয়টো মৌলিক অধিকাৰ হৈছে স্বাধীনতাৰ অধিকাৰ, ৰাইট টু ফ্ৰীডম। ভাৰতীয় সংবিধানৰ 19নং অনুচ্ছেদৰ পৰা 22নং অনুচ্ছেদলৈ ভাৰতীয় নাগৰিকসকলে কেনেধৰণৰ স্বাধীনতাৰ অধিকাৰ উপভোগ কৰিব সেই বিষয়ে বৰ্ণনা কৰা আছে। এই অনুচ্ছেদসমূহৰ ভিতৰত 19নং অনুচ্ছেদটো অতিকৈ গুৰুত্বপূৰ্ণ। এই অনুচ্ছেদৰ জৰিয়তে ভাৰতীয় নাগৰিকক ছয় প্ৰকাৰৰ স্বাধীনতা প্ৰদান কৰা হৈছে। সেইকেইটা হৈছে কথা কোৱাৰ বা মত প্ৰকাশৰ স্বাধীনতা,
নিৰস্ত্ৰ আৰু শান্তিপূৰ্ণভাৱে সমবেত হোৱাৰ স্বাধীনতা, সংঘ বা সংস্থা গঠন কৰাৰ স্বাধীনতা, ভাৰতবৰ্ষৰ চাৰিসীমাৰ ভিতৰত ঘূৰি ফুৰাৰ স্বাধীনতা, ভাৰতবৰ্ষৰ চাৰিসীমাৰ ভিতৰত যিকোনো অঞ্চলত বসবাস কৰাৰ স্বাধীনতা আৰু যিকোনো চাকৰি নাইবা জীৱন নিৰ্বাহৰ উপায় বাণিজ্য ব্যৱসায় কৰাৰ স্বাধীনতা। অৱশ্যে এই স্বাধীনতাসমূহ সম্পূৰ্ণভাৱে বাধাহীন নহয়। ৰাষ্ট্ৰীয় সুৰক্ষা তথা আইন শৃংখলা নিয়ন্ত্ৰণৰ নামত বা আইন শৃংখলা বৰ্তাই ৰখাৰ নামত ৰাষ্ট্ৰই এই অধিকাৰসমূহৰ ওপৰত কিছুমান যুক্তিগত বাধা নিষেধ আৰোপ কৰিব পাৰে। সংবিধানৰ 20 নং অনুচ্ছেদ অনুসৰি নাগৰিকক 3টা কাৰণত সুৰক্ষা প্ৰদান কৰাৰ ব্যৱস্থা কৰা হৈছে বা এই অধিকাৰটোক কোৱা হয় অভিযুক্ত ব্যক্তিৰ অধিকাৰ। সংবিধানৰ 20 নং অনুচ্ছেদ অনুসৰি কোনো লোকক প্ৰচলিত আইন ভংগ কৰাৰ বাহিৰে আন কোনো কাৰণতে শাস্তি বিহিব নোৱাৰিব আৰু অপৰাধ কৰাৰ সময়ত প্ৰচলিত আইনে বিধান কৰাতকৈ অধিক শাস্তি প্ৰদান কৰিব নোৱাৰিব। দ্বিতীয়তে, কোনো লোককে একেটা দোষৰ বাবে এবাৰতকৈ বেছি শাস্তি প্ৰদান কৰিব নোৱাৰিব। তৃতীয়তে, কোনো অভিযুক্ত লোককে নিজৰ বিৰুদ্ধে সাক্ষী প্ৰদান কৰিবলৈ বাধ্য কৰাব নোৱাৰিব। সংবিধানৰ 21 নং অনুচ্ছেদত উল্লেখ কৰা হৈছে জীয়াই থকাৰ অধিকাৰ বা আৰু ব্যক্তিগত স্বতন্ত্ৰতা। অনুচ্ছেদ নং 21 অনুসৰি আইনৰ দ্বাৰা নিৰ্ধাৰিত পদ্ধতিৰ বাহিৰে আন কোনো উপায়ে কোনো ব্যক্তিক জীৱন নাইবা ব্যক্তিগত স্বতন্ত্ৰতাৰ পৰা বঞ্চিত কৰিব নোৱাৰিব। সংবিধানৰ 22 নং অনুচ্ছেদত উল্লেখ আছে যে কোনো লোকক যদি গ্ৰেপ্তাৰ কৰা হয় তেন্তে সেই গ্ৰেপ্তাৰ কৰা ব্যক্তিজনক যিমান সোনকালে পাৰি তেওঁক সেই গ্ৰেপ্তাৰৰ কাৰণটো জনাব লাগিব। দ্বিতীয়তে, গ্ৰেপ্তাৰ কৰা ব্যক্তিজনক 24 ঘণ্টাৰ ভিতৰত ন্যায়াধীশৰ ওচৰত হাজিৰ কৰাব লাগিব। তৃতীয়তে, ন্যায়াধীশৰ অনুমতি সাপেক্ষে 24 ঘণ্টাতকৈ বেছি সময় আটক কৰিব পাৰিব, কিন্তু তাৰ বাবে তেনে ব্যক্তিক ন্যায়াধীশৰ অনুমতি লাগিব বা তেনে ব্যক্তিক আটক কৰি ৰখাৰ বাবে ন্যায়াধীশৰ অনুমতি লাগিব। শিক্ষাৰ্থীসকল, ভাৰতীয় সংবিধানত সন্নিৱিষ্ট কৰা আন এটা গুৰুত্বপূৰ্ণ মৌলিক অধিকাৰ হৈছে শোষণৰ বিৰুদ্ধে অধিকাৰ, ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন। ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ আগৰে পৰা ব্ৰিটিছ শাসনত ভাৰতৰ সমাজ ব্যৱস্থাত প্ৰচলিত থকা দুৰ্বল শ্ৰেণীৰ লোকৰ ওপৰত বিভিন্ন ধৰণৰ অত্যাচাৰ, উৎপীড়ন, শোষণ আদি ৰোধ কৰাৰ উদ্দেশ্যে ভাৰতবৰ্ষৰ সংবিধান প্ৰণেতাসকলে এই শোষণৰ বিৰুদ্ধে অধিকাৰটো ভাৰতীয় সংবিধানত সন্নিৱিষ্ট কৰিছে। সংবিধানৰ 23 নং অনুচ্ছেদ অনুসৰি মানুহক পণ্য দ্ৰব্যৰ দৰে ক্ৰয় বিক্ৰয় কৰিব নোৱাৰিব আৰু কোনো লোককে বিনা বেতনে তেওঁলোক কোনো ধৰণৰ কামত নিয়োগ কৰিব নোৱাৰিব। আকৌ সংবিধানৰ 24 নং অনুচ্ছেদত এইটোও কোৱা হৈছে যে 14 বছৰতকৈ কম বয়সৰ ল'ৰা ছোৱালীক কোনো ধৰণৰ কল কাৰখানা বা খনি বা আন কোনো ধৰণৰ বিপদসংকুল কামত নিয়োগ কৰিব নোৱাৰিব। এনে নিষেধাজ্ঞা ভংগ কৰা ব্যক্তিসকলক ৰাষ্ট্ৰৰ আইন অনুসৰি শাস্তি বিহা হ'ব। গতিকে এই শোষণৰ বিৰুদ্ধে অধিকাৰৰ জৰিয়তে জনসাধাৰণক তেওঁলোকৰ জীৱন নিৰ্বাহৰ মানদণ্ড উন্নত কৰিবলৈ চেষ্টা কৰা হৈছে। ভাৰতীয় সংবিধানৰ অন্তৰ্গত আন এটা মৌলিক অধিকাৰ হৈছে ধৰ্মীয় স্বাধীনতা অধিকাৰ, ৰাইট টু ফ্ৰীডম অফ ৰিলিজিয়ন। আমি সকলোৱে জানো যে ভাৰতবৰ্ষক এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা কৰা হৈছে। ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত ধৰ্মনিৰপেক্ষতা এটা মূল নীতি হিচাপে অন্তৰ্ভুক্ত কৰা হৈছে আৰু সেই নীতিটো প্ৰযোজ্য বা সেই নীতিটো কাৰ্যকৰী কৰাৰ বাবেই ভাৰতীয় সংবিধানত ধৰ্মীয় স্বাধীনতাৰ যিটো অধিকাৰ, ৰাইট টু ৰিলিজিয়াছ ফ্ৰীডম, সেইটো সন্নিৱিষ্ট কৰা হৈছে। সংবিধানৰ 25 নং অনুচ্ছেদৰ পৰা 28 নং অনুচ্ছেদলৈ ধৰ্মীয় স্বাধীনতাৰ বিষয়ে উল্লেখ কৰা হৈছে। সংবিধানৰ 25 নং অনুচ্ছেদ অনুসৰি ব্যক্তিসকলক বা ভাৰতীয় নাগৰিকক বিশ্বাস আৰু উপাসনাৰ স্বাধীনতা প্ৰদান কৰা হৈছে। এই অনুচ্ছেদ অনুসৰি যিকোনো ধৰ্মৰ লোকে কোনো ধৰণৰ বাধা নিষেধ নোহোৱাকৈ তেওঁলোকে নিজৰ ধৰ্ম বা তেওঁলোকৰ নিজৰ যিটো ধৰ্মীয় উপাসনা সেইটো তেওঁলোকে পাৰ্চু কৰিব পাৰিব, অৰ্থাৎ চলাই যাব পাৰিব। কিন্তু এই ক্ষেত্ৰতো কোনো ব্যক্তিক জোৰ জুলুমকৈ ধৰ্মান্তৰিত কৰিব নোৱাৰিব। ঠিক তেনেদৰে সংবিধানৰ 26 নং অনুচ্ছেদত উল্লেখ আছে যে সকলো সংখ্যালঘু সম্প্ৰদায়ৰ লোকে বা যিকোনো সম্প্ৰদায়ৰ লোকে ধৰ্মীয় ধৰ্ম আৰু উপাসনাৰ বাবে যিকোনো অনুষ্ঠান স্থাপন আৰু পৰিচালনা কৰিব পাৰিব আৰু এই উদ্দেশ্যে তেওঁলোকে যিকোনো স্থাৱৰ নাইবা অস্থাৱৰ সম্পত্তিও ৰাখিব আৰু পৰিচালনা কৰিব পাৰিব।
ভাৰতীয় সংবিধানত এই স্বাধীনতাটোৰ জৰিয়তে বা এই অধিকাৰটোৰ জৰিয়তে সকলো ধৰ্মৰ যে সমান মৰ্যাদা সেইটো স্থাপন কৰিব বিচৰা হৈছে। সংবিধানৰ 27নং অনুচ্ছেদ অনুসৰি কোনো ধৰ্মৰ লোককে চৰকাৰে বা ৰাষ্ট্ৰই কোনো ধৰণৰ বিশেষ সুবিধা প্ৰদান নকৰিব আৰু এইটো উল্লেখ কৰা হৈছে যে কোনো বিশেষ ধৰ্মৰ লোককে জোৰ জুলুমকৈ কোনো ধৰণৰ কৰ আদায় কৰিবলৈ বাধ্য কৰা নহ'ব। অৰ্থাৎ কোনো ধৰ্মৰ লোকে তেওঁলোকৰ নিজৰ ধৰ্মৰ উপাসনাৰ বাবে তেওঁলোকৰ পৰা কোনো ধৰণৰ টেক্স বা কৰ কাটল লোৱা নহ'ব। সংবিধানৰ 28নং অনুচ্ছেদ অনুসৰি চৰকাৰী সাহায্যপ্ৰাপ্ত শিক্ষানুষ্ঠানসমূহত ধৰ্মীয় শিক্ষা প্ৰদান কৰিব নোৱাৰিব। গতিকে এই ধৰ্মীয় স্বাধীনতাৰ যিটো অধিকাৰ, সেই অধিকাৰটোৰ জৰিয়তে ভাৰতবৰ্ষক প্ৰকৃততে এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ হিচাপে স্থাপন কৰিবলৈ বিচৰা হৈছে। ভাৰতীয় সংবিধানত সন্নিৱিষ্ট আন এটা উল্লেখযোগ্য মৌলিক অধিকাৰ হৈছে শিক্ষা আৰু সাংস্কৃতিক অধিকাৰ, কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইটছ। সংবিধানৰ 29নং আৰু 30নং অনুচ্ছেদত বিভিন্ন শ্ৰেণীৰ ভাৰতীয় নাগৰিকৰ কৃষ্টি, সংস্কৃতি আৰু শিক্ষাৰ স্বাধীনতাৰ আৰু অধিকাৰৰ বিষয়ে নিশ্চয়তা প্ৰদান কৰা হৈছে। সংবিধানৰ 29নং অনুচ্ছেদত কোৱা হৈছে যে ভাৰতবৰ্ষত বাস কৰা সকলো নাগৰিকৰে সংস্কৃতি, নিজৰ নিজৰ লিপি আদি তেওঁলোকে বৰ্তাই ৰাখিব পাৰিব আৰু সেইবোৰ তেওঁলোকে ব্যৱহাৰ কৰিব পাৰিব। ৰাষ্ট্ৰৰ দ্বাৰা পৰিচালিত নাইবা ৰাষ্ট্ৰৰ চৰকাৰী সাহায্যপ্ৰাপ্ত শিক্ষানুষ্ঠানত জাতি, ধৰ্ম, ভাষা নিৰ্বিশেষে সকলো লোককে সমানে সুযোগ প্ৰদান কৰা হ'ব। অৰ্থাৎ তেওঁলোকৰ নামভৰ্তিকৰণৰ ক্ষেত্ৰত, ল'ৰা ছোৱালীৰ নামভৰ্তিকৰণৰ ক্ষেত্ৰত চৰকাৰী শিক্ষানুষ্ঠানত বা চৰকাৰী সাহায্যপ্ৰাপ্ত শিক্ষানুষ্ঠানত ভাষা, জাতি, বৰ্ণ নিৰ্বিশেষে সকলো লোককে, সকলো ল'ৰা ছোৱালীকে সমানে সুযোগ প্ৰদান কৰা হ'ব। সংবিধানৰ 30নং অনুচ্ছেদ অনুসৰি ধৰ্মীয় আৰু ভাষিক সংখ্যালঘুসকলে নিজৰ পচন্দ অনুযায়ী শিক্ষানুষ্ঠান স্থাপন কৰিব পাৰিব আৰু পৰিচালনা কৰিব পাৰিব। সংখ্যালঘুসকলে স্থাপন কৰা শিক্ষানুষ্ঠানসমূহত চৰকাৰে সাহায্য দিয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ বৈষম্যমূলক নীতি গ্ৰহণ নকৰিব। অৰ্থাৎ এই অধিকাৰটোৰ জৰিয়তে ভাৰতবৰ্ষৰ যিটো, ভাৰতবৰ্ষত বাস কৰা বিভিন্ন ধৰণৰ সম্প্ৰদায়, সেয়া লাগিলে ভাষিক সম্প্ৰদায়েই হওক বা জাতিগতয়েই হওক, সেই সকলো সম্প্ৰদায়ৰ লোকৰে তেওঁলোকৰ সাংস্কৃতিক আৰু শিক্ষাৰ অধিকাৰসমূহ ৰক্ষাৰ বাবে নিশ্চয়তা প্ৰদান কৰা হৈছে। ভাৰতীয় সংবিধানত সন্নিৱিষ্ট অন্তিমটো অধিকাৰ হৈছে সাংবিধানিক নিৰাময়ৰ অধিকাৰ, ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিজ। ভাৰতীয় সংবিধান সভাৰ সভাপতি ডক্টৰ বি আৰ আম্বেদকাৰে এই অধিকাৰটো, অৰ্থাৎ সাংবিধানিক নিৰাময়ৰ অধিকাৰটো অতিকৈ গুৰুত্বপূৰ্ণ বুলি অভিহিত কৰিছে। এই অধিকাৰটোৰ সংবিধানৰ 32নং আৰু 226নং অনুচ্ছেদত বৰ্ণিত হৈ আছে। এই অধিকাৰ অনুসৰি যদিহে ৰাষ্ট্ৰ, ব্যক্তি অথবা কোনো সংস্থাই নাগৰিকৰ মৌলিক অধিকাৰসমূহ খৰ্ব কৰে, তেন্তে তেওঁলোকে দেশৰ আদালতৰ ওচৰ চাপিব পাৰে তেওঁলোকৰ অধিকাৰসমূহ সুৰক্ষাৰ বাবে। আৰু দেশৰ ন্যায়ালয়ে, অৰ্থাৎ উচ্চতম ন্যায়ালয়ে হওক বা উচ্চ ন্যায়ালয়ে হওক, এই ন্যায়ালয়সমূহে বিভিন্ন ধৰণৰ লেখ জাৰিৰ জৰিয়তে বা বিভিন্ন ধৰণৰ আদেশৰ জৰিয়তে নাগৰিকসকলৰ অধিকাৰসমূহ সুৰক্ষিত কৰে। সংবিধানৰ 32নং অনুচ্ছেদ অনুসৰি উচ্চতম ন্যায়ালয়ে নাগৰিকৰ মৌলিক অধিকাৰসমূহ কাৰ্যকৰী কৰাৰ বাবে বা মৌলিক অধিকাৰসমূহ সুৰক্ষিত কৰাৰ বাবে বিভিন্ন ধৰণৰ লেখ জাৰি কৰিব পাৰে। এই লেখসমূহ হৈছে বন্দী উপস্থাপন, পৰমাধিদেহ, নিষেধাজ্ঞা, কৈফিয়ত তলবী, উত্প্ৰেষণ ইত্যাদি। ঠিক তেনেদৰে ৰাজ্যৰ উচ্চ ন্যায়ালয়সমূহেও ভাৰতীয় নাগৰিকৰ মৌলিক অধিকাৰসমূহ সুৰক্ষিত কৰিব পাৰে। সংবিধানৰ 226নং অনুচ্ছেদ অনুযায়ী ৰাজ্যিক উচ্চ ন্যায়ালয়সমূহে নিজৰ অধিকাৰ ক্ষেত্ৰৰ ভিতৰত নাগৰিকৰ মৌলিক অধিকাৰ কৰাৰ বাবে বিভিন্ন ধৰণৰ লেখ আৰু আদেশ জাৰি কৰি নাগৰিকসকলৰ অধিকাৰ আৰু স্বাধীনতাসমূহক ৰক্ষণাবেক্ষণ প্ৰদান কৰে। গতিকে শিক্ষাৰ্থীসকল, এই ভিডিঅ'টোৰ জৰিয়তে আমি ভাৰতীয় সংবিধানত সন্নিৱিষ্ট কৰা বিভিন্ন অধিকাৰসমূহ, অৰ্থাৎ আমাৰ যিবোৰ মৌলিক অধিকাৰ, সেই অধিকাৰসমূহৰ বিষয়ে আলোচনা কৰিলোঁ। ধন্যবাদ।